চহৰ জিলাৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি পশ্চিমবংগৰ প্ৰণয়ন কৰা হ'ব ধৰ্ষণ প্ৰতিৰোধী আইন বিজেপিৰ বংগ বন্ধ প্ৰতিবাদৰ মাজতে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে অহা সপ্তাহত পশ্চিমবংগৰ বিধানসভাৰ আহ্বান কৰিছে মমতা বেনাৰ্জীয়ে বিধানসভাত দাখিল কৰা হ'ব ধৰ্ষণ প্ৰতিৰোধী বিধেয়ক এই বিধেয়ক গৃহীত কৰি সাত দিনৰ ভিতৰত ধৰ্ষণকাৰীক চৰম শাস্তিৰ আইন প্ৰণয়ন কৰা হ'ব লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে বিধেয়কখন ৰাজ্যপালৰ স্বাক্ষৰৰ বাবে প্ৰেৰণ কৰা হ'ব ৰাজ্যপালে স্বাক্ষৰ কৰিব লাগিব এই বিধেয়কত অন্যথা গঢ়ি তোলা হব লগতে মমতা বেনার্জে কলে আমি দুখীক সাত দিনৰ ভিতৰত চৰম শাস্তি দিয়াটো বিচাৰিছো মমতা বেনাৰ্জীয়ে এই সন্দৰ্ভত প্ৰধানমন্ত্ৰীক পত্ৰ প্রেরণ কৰাৰ কথা প্ৰকাশ কৰি কলে কেন্দ্ৰীয় চৰকাৰে অনা ন্যায় সংহিতাত কেৱল কাৰাবাসৰ শাস্তিহে আছে এই ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ ক্ষমতা নাই আমি ক্ষমতা পালে ধর্ষণকারী সাত দিনৰ ভিতৰত চৰম শাস্তি দিয়াৰ ব্যৱস্থা কৰিম বংগবন্ধুৰ মাজতে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে ঘোষণা কৰিছে অতি গুৰুত্বপূৰ্ণ এটা ঘোষণা তেওঁ কৰিছে ৰাজ্যপালে স্বাক্ষৰ কৰিলে এই আইন আনিব পৰা যাব অহা সপ্তাহত পশ্চিমবংগ বিধানসভাৰ আহ্বান কৰিছে মমতা বেনাৰ্জীয়ে বিধানসভাত দাখিল কৰা হ'ব ধৰ্ষণ বিৰোধী বিধেয়ক আৰু এই সাত দিনৰ ভিতৰত ধৰ্ষণকাৰীক চৰম শাস্তিৰ আইনৰ ব্যৱস্থা কৰাৰ কথা তেওঁ উল্লেখ কৰিছে যাতে এনেধৰণৰ আইন প্ৰণয়ন কৰা হয় যাতে ধৰ্ষণকাৰীক সাত দিনৰ ভিতৰতে শাস্তি প্ৰদান কৰিব পাৰে গতিকে এনে বিধেয়ক তেওঁ অনাৰ কথা কৈছে য'ত ৰাজ্যপালে স্বাক্ষৰ কৰিব লাগিব বিজেপিৰ বাৰ ঘণ্টীয়া বংগ বন্ধত আজিও পৰিস্থিতি উত্তাল পশ্চিমবংগ বন্ধৰ সময়ছোৱাত প্ৰতিবাদ সাব্যস্ত কৰে হাজাৰ হাজাৰ বিজেপি নেতা কৰ্মীয়ে গেৰুৱা পতাকা লৈ ৰাজপথত সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ মঙলবাৰে নাৱান্নত প্ৰতিবাদ সাব্যস্ত কৰা সহস্ৰাধিক প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীয়ে লাঠি চালনা আৰু কন্দোৱা গেছ নিক্ষেপ কৰাৰ বিৰুদ্ধে বিজেপিয়ে টি এম চি চৰকাৰৰ বিৰুদ্ধে বংগ বন্ধৰে প্ৰতিবাদ সাব্যস্ত কৰিছে বিজেপিৰ আহ্বানত পুৱাৰে পৰা কলকাতাৰ ৰাজপথত বন্ধৰ সৰ্বামক প্ৰভাৱ পৰে কেৱল কলকাতাতে নহয় আলিপুৰ দুৱাৰৰ ৰাজপথতো বংগ বন্ধৰ আহ্বান জনাই বিজেপিয়ে বিজেপিৰ কৰ্মকৰ্তাসকলিমবংগৰ কেইবা ঠাইতো ৰেল পথ অৱৰোধ কৰি বিজেপিৰ কৰ্মকৰ্তাসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে মঙলবাৰে প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীয়ে কৰা লাঠি চালনাত আহতসকলৰ বাবে ৰাজ্যিক বিজেপিয়ে হেল্পলাইন নম্বৰ মুকলি কৰিছে প্ৰতিবাদত আহতসকলক চিকিৎসা আৰু আইনী সাহায্যৰ প্ৰয়োজন হোৱা লোকসকলে এই হেল্পলাইন নম্বৰত যোগাযোগ কৰিব পাৰিব আনহাতে আৰ জি কৌৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ ধৰ্ষণ হত্যা গোচৰৰ তদন্তত গাফিলতি কৰাৰ অভিযোগত প্ৰতিবাদকাৰীসকলে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক পদত্যাগৰ দাবী জনাইছে মঙলবাৰে প্ৰায় চাৰি ঘণ্টা ধৰি নাৱানত প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত হোৱা হতাহতিত কেইবাজনো লোক আহত হৈছে আঘাতপ্ৰাপ্তসকলৰ ভিতৰত জ্যেষ্ঠ আৰক্ষী বিষয়া আৰু মহিলা প্ৰতিবাদকাৰীও আছে পশ্চিমবংগত প্ৰণয়ন কৰা হ'ব ধৰ্ষণ প্ৰতিৰোধী আইন ইতিমধ্যে আমি কৈছোঁ এই সন্দৰ্ভত বিজেপিৰ বংগ বন্ধ প্ৰতিবাদৰ মাজতে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমত বেনাৰ্জীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে অহা সপ্তাহত পশ্চিমবংগৰ বিধানসভাৰ আহ্বান কৰিছে মমতা বেনাৰ্জীয়ে বিধানসভাত দাখিল কৰা হ'ব ধৰ্ষণ প্ৰতিৰোধী বিধেয়ক এই বিধেয়ক গৃহীত কৰি সাত দিনৰ ভিতৰত ধৰ্ষণকাৰীক চৰম শাস্তিৰ আইন প্ৰণয়ন কৰা হ'ব লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে বিধেয়কখন ৰাজ্যপালৰ স্বাক্ষৰৰ বাবে প্ৰেৰণ কৰা হ'ব ৰাজ্যপালে স্বাক্ষৰ কৰিব লাগিব এই বিধেয়কত অন্যথা প্ৰতিবাদ গঢ়ি তোলা হ'ব লগতে মমতা বেনাৰ্জীয়ে ক'লে আমি ভিতৰত চৰম শাস্তি দিয়াটো বিচাৰিছো মমতা বেনাৰ্জীয়ে পত্ৰ প্ৰেৰণ কৰাৰ ন্যায় সংহিত কাৰাবাসৰ ক্ষমতা এই একটা কাজ করলে মনে রাখবেন সব ঠান্ডা হয়ে যাবে যারা দুর্বৃত্ত তারা ঠান্ডা হয়ে যাবে আমি আপনাদের কাছে মনে যাচ্ছি আমি নেক্সট উইকে অ্যাসেম্বলি কল করব বিধানসভার স্পিকারকে বলে এবং আমরা ওয়েস্ট বেঙ্গল অ্যাসেম্বলি থেকে আগামী দশ দিনের মধ্যে ফাঁসির ধর্ষকের ফাঁসি চাই আৰু এনেধৰণে আজি যিহেতু এই সময়ছোৱাত তাত বন্ধ বা বাৰ ঘণ্টীয়া বন্ধৰ আহান কৰা হৈছে গতিকে এই সময়ছোৱাত তেওঁ কেইবাটাও কথা বা কেইবাটাও ঘোষণা কৰে আৰু সেই ঘোষণাৰ মাজতে তেওঁ এই কথাখিনি উল্লেখ কৰিছে যে চৰম শাস্তিৰ আইন প্ৰণয়ন কৰা হব সাত দিনৰ ভিতৰত ৰাজ্যপালে কিন্তু স্বাক্ষৰ কৰিব লাগিব এই বিধেয়কত मंगलवार मंगलवारी समर्थन प्राण चिकित्सक चिकित्सको स्टूडेंट लोग कोशिश कर रहा है हम तो उसका साथी है साथ बात, हम तो यही बोल रहा है स्टूडेंट कोई फ्लाग के नीचे नहीं आया वो हमारा लड़की के लिए ही आज निकल पड़े और अपने लाइफ का रिस्क लेके लेके ये काम में जुट गए ये तो इसलिए तो हमको बहुत गर्व हो रहा है इसका जो काम वो लोग किया है वो आगे और भी आगे बढ़े ये आंदोलन जोर से जोर करें और गवर्नमेंट जो तो मैंने कोशिश कर रहा है उसको मिटाने का कोशिश करे डीसी को मिले डीसी सेंट्रल ने जो काल बात कही है इस बारे में झूठ बोला है उन्हें उन्होंने जो सब बात किया है कहाँ से मिला उसको हमको मालूम नहीं সুধাকণ্ঠ ভূপেন হাজৰিকাৰ গীতৰ জৰিয়তে কলকাতা কাণ্ডৰ প্ৰতিবাদ ৰাজপথত ভূপেনদাৰ গীতৰ তালে তালে নৃত্য কৰি এগৰাকী যুৱতীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত গুৱাহাটীত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী গুৱাহাটীৰ ছয় মাইলৰ এ চি বি কাৰ্যালয়ৰ সন্মুখত কেইবা শতাধিক কংগ্ৰেছৰ প্ৰতিবাদকাৰীয়ে সাব্যস্ত কৰে প্ৰতিবাদ মীৰা বৰঠাকুৰৰ নেতৃত্বত কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ স্মাৰ্ট মিটাৰ বন্ধ কৰক শক্তি বিভাগ হাই হাই আদি বিভিন্ন চৰকাৰ বিৰোধী শ্লোগানেৰে প্ৰতিবাদকাৰীসকলে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ভাস্কৰজ্যোতি শইকীয়াৰ প্ৰতিবেদন আগবঢ়াম হয় নিশ্চয়কৈ স্মাৰ্ট মিটাৰক লৈ সমগ্ৰ ৰাজ্য যিহেতু উত্তাল হৈ পৰিছে মই বৰ্তমান উপস্থিত ছয় মাইলৰ যি এ পি ডি চি এলৰ অফিচ এ পি ডি চি এলৰ অফিচৰ সন্মুখত কাৰ্যালয়ৰ সন্মুখত এনেদৰে কংগ্ৰেছৰ যিসকল নেতা কৰ্মী আছে নেতা কৰ্মীসকলে এনেদৰে তেওঁলোকে প্ৰটেষ্ট কৰা দেখিবলৈ পোৱা গৈছে এনেদৰে আন্দোলন কৰা দেখিবলৈ আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰি মুখ্যমন্ত্ৰীক এটা কথা কব বিচাৰিছো তিনিশ ইউনিট বিজুলী ফ্ৰী দিম বুলি মিছা প্ৰতিশ্ৰুতি দি স্মাৰ্ট মিটাৰত দি তেওঁ যিটো আমাক শোষণ কৰিব বিচাৰিছে তাক অনতিপ্ৰলমে বন্ধ কৰিব দিছো অসমৰ ৰাইজে কৈছে একেমুখে স্মাৰ্ট মিটাৰ নালাগে এই ডকাইটি যি কৰিছে ডকাইতী ৰাজ বন্ধ কৰিব লাগিব হিমন্ত বিশ্ব শৰ্মাৰ প্ৰাইভেট কোম্পানী অসমৰ জনতাত প্ৰাইভেট কোম্পানীত কাম কৰা নাই হিমন্ত বিশ্ব শৰ্মাক আমি সকীয়াই দিছো স্মাৰ্ট মিটাৰ যদি মানুহৰ ঘৰত ইনষ্টল কৰিব যায় তেতিয়াহ'লে প্ৰত্যাহ্বান তেওঁ ল'ব লাগিব আমি সেইকাৰণে কৈছো স্মাৰ্ট মিটাৰ আমাক দিব নালাগে চুপ্ৰিম কোৰ্টৰ গাইডলাইন আছে কেন্দ্ৰীয় চৰকাৰৰ গাইডলাইন আছে এই সকলোবিলাকক তেওঁ অংকুষ্ট দেখাই তেওঁক

ইয়াৰ আজি কি অৱস্থা হৈছে যে আজি এইখন অসম চৰকাৰ তেওঁলোকে দেওলিয়া তেওঁলোকৰ চৰকাৰ চলাবলৈ হাতত পইচা নাই প্ৰত্যেক মাহে হাজাৰ হাজাৰ কোটি টকা লৈ পেলাই তেওঁলোকে গভমেণ্ট চলাই চলাব লগা অৱস্থাত পৰিণত হৈছে কংগ্ৰেছে কেতিয়াও গাঁৱৰ ৰাইজক স্মাৰ্ট মিটাৰ লগাবলৈ নিদিয়ে কংগ্ৰেছে তেজ দিবলৈ সাজো অসমৰ ৰাইজৰ পৰা বেলেগ কোনো ৰাইজত নাই অসমৰ ৰাইজৰ গাঁৱৰ ৰাইজৰ পৰা তেওঁলোকে শোষণ কৰি স্মাৰ্ট মিটাৰ যোগেদি যি ব্যৱস্থা কৰিছে আমি সেয়া হ'বলৈ নিদিওঁ আমি টেক্স দিম কিন্তু স্মাৰ্ট মিটাৰ হ'বলৈ নিদিওঁ এনেদৰে দেখা পোৱা গৈছে তেওঁলোকে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে যিদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু পুলিচ আৰু আৰক্ষীৰ যিসকল কংগ্ৰেছৰ লোকসকল আছে লোকসকলৰ মাজত দেখিবলৈ পোৱা গৈছে গুৱাহাটীতে নহয় স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত ৰাজ্যৰ ভিন্ন স্থানত প্ৰতিবাদ সাব্যস্ত কৰা হয় গহপুৰতো স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত গহপুৰ কংগ্ৰেছে তীৱ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে অত্যাধিক মূল্যবৃদ্ধি আৰু এ পি ডি চি এলৰ কৰ্মকাণ্ডই সাধাৰণ ৰাইজক ৰাম টাঙোন দিয়াক লৈ গহপুৰৰ শক্তি বিভাগৰ কাৰ্যালয়ৰ চৌহদ উত্তাল কৰি তোলে দেখুৱাইছোঁ দৃশ্য শীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰা হয় আজি ঠায়ে ঠায়ে আৰু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে হাজোটো তীৱ প্ৰতিবাদী কাৰ্যসূচী হাজো আৰু শুৱালকুছি ব্লক কংগ্ৰেছৰ উদ্যোগত হাজো উপ সংমণ্ডল অভিযন্তাৰ কাৰ্যালয়ৰ সন্মুখত তীৱ প্ৰতিবাদ কংগ্ৰেছ নেতা কৰ্মীসকলৰ হাজোৰ নতুন বজাৰৰ পৰা শক্তি বিভাগৰ কাৰ্যালয়লৈ সমদল কৰি আহি প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছ কৰ্মীসকলে মাজুলীতো অব্যাহত আছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ মাজুলী জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয় মাজুলী জিলা বিদ্যুৎ উপ সংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ মাজুলী জিলা কংগ্ৰেছৰ গহপুৰৰ পৰা পলাশ ফুকনৰ প্ৰতিবেদন আগবঢ়ায় স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত গহপুৰত কংগ্ৰেছে বৃহৎ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে তেওঁলোকে বিদ্যুৎ বিভাগৰ কাৰ্যালয় ঘেৰাও এই অনুষ্ঠান তেওঁলোকে ৰূপায়িত কৰিছে আৰু এই মুহূৰ্তত আৰক্ষীয়ে তেওঁলোকক বাধা দিছে আৰু কংগ্ৰেছৰ যিসকল কৰ্মী আছে তেওঁলোকে এনেদৰে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত হাতে হাতে প্লে কাৰ্ড লৈ তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিছে আৰু আৰক্ষীয়ে কিছু বাধা প্ৰদান কৰিছে আৰু তেওঁলোক সোমাবলৈ চেষ্টা কৰিছে মই আপোনাৰ ওচৰলৈ আহিছো দেখিছোঁ আপোনালোকে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে হয় যিহেতুকে বিজেপি হাৰাশাস্তি বিনা ফজুলত ইমান বিল আহিছে প্ৰিপেডত হয়তো ৰাইজে কেনেকে বহন কৰিব চাইছে দুই হাজাৰ তিনি হাজাৰ ততকে বেছিকে বিল আহিছে য'ত মাহত ছশ টকা পাঁচশ টকা মানে ৰাইজে বিল দি আছে তাৰ জেগাতে আপোনালোকে যদি দুই হাজাৰ টকা এতিয়া প্ৰধান সমস্যা হৈ পৰিছে আৰু আমি দেখাই আছো এয়া দৃশ্য আৰু এনেদৰে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত মই আৰু কথা পাতিম দাদা মই দাদা চলাই আহিছো অকণ আপোনাৰ ইলেক্ট্ৰিচিটি বস্তুটো হস্পিটেল বা শিক্ষাৰ নিচিনা নহয় এইটো মানুহৰ উশাহ নিশাহৰ কথা যিখন চচাইটিত ইলেক্ট্ৰিচিটি সস্তা যিখন চচাইটিত ইলেক্ট্ৰিচিটি ফ্ৰী তাত মানুহৰ উৎপাদনটো বাঢ়ে প্ৰডাকশ্যনটো বাঢ়ে সেইকাৰণে বহুতো সমাজত ইলেক্ট্ৰিচিটিটো কম দিয়ে কিন্তু ইয়াত চৰকাৰে উল্টাটো কৰিছে তেওঁলোকে ইলেক্ট্ৰিচিটি বঢ়াই দিছে আৰু দ্বিতীয়তে আমাৰ এখন গণতান্ত্ৰিক চৰকাৰক ইলেক্ট্ৰিচিটি মিটাৰ চেঞ্জ কৰিবলৈ ৰাইজক সুধিব লাগিব ৰাইজক সুধিব লাগিব ৰাইজক ন'টিছ দিব লাগিব তেওঁলোকে জবৰদস্তি আমাৰ ওপৰত এটা মিটাৰ জাপি দিব নোৱাৰে সেইটো কনজিউমাৰৰ কনজিউমাৰ লত নকৰে প্ৰাইভেটেই হওক বা চৰকাৰে হওক তেওঁলোকে সেইটো দিব নোৱাৰে আৰু তৃতীয়তে যিটো প্ৰিপেইড প্ৰি পেড স্মাৰ্ট মিটাৰ আছে স্মাৰ্ট মিটাৰটো লগাইছে কিন্তু প্ৰিপেইড স্মাৰ্ট মিটাৰত কি হয় কেতিয়াবা যদি লাইন আমাৰ পইচা শেষ হয় লাইনটো লগে লগে কাটি যায় কিন্তু ট্ৰেডিশ্যনেল মিটাৰত আমি অলপ সময় পাওঁ আজি যদি ছহেজাৰ টকা কি হ'ল দুহেজাৰ বা তিনি হেজাৰ দিলেও অহা মাহত এডজাষ্ট হয় আৰু যদি ভুল হয় মিটাৰটো ভুল ৰিডিং আছে সেইটো কাৰেক্ট কৰাৰ ব্যৱস্থা আছে কিন্তু প্ৰি পেড স্মাৰ্ট মিটাৰত বিল নাহে বিল নাহে গতিকে আমি নাজানো মিটাৰে শুদ্ধ কৰিছেনে ভুল কৰিছে সেইটো সুবিধা আমাৰ পৰা লৈ গ'ল গতিকে সম্পূৰ্ণ এইটো ভুল হৈছে চৰকাৰে অন্ততঃ ৰাইজক সুধি আৰু দিলে প্ৰথমতে কমাৰ্চিয়েল লাইনত ইণ্ডাষ্ট্ৰিক দিব লাগে তাৰপিছত ড'মেষ্টিকত আনিব লাগে কমাৰ্চিয়েল আৰু ইণ্ডাষ্ট্ৰিয়েলত যদি আমাৰ এই বস্তুটো শুদ্ধ হয় বেনিফিট হয় তেতিয়াহে ড'মেষ্টিকে ল'ব আৰু প্ৰথমে ড'মেষ্টিকৰ ওপৰত জাপি দিয়াটো এইটো স্বেচ্ছাচাৰী শাসনৰ লক্ষ্য এই সন্দৰ্ভত শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ এ পি ডি চি এলৰ কাৰ্যালয় ঘেৰাও কৰিছে জিলা কংগ্ৰেছে মই দেখুৱাইছো শিৱসাগৰ জিলা কংগ্ৰেছে এইদৰে হাতে হাতে বেনাৰ পোষ্টাৰ প্লে কাৰ্ড লৈ শিৱসাগৰৰ এ পি ডি চি এলৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু স্মাৰ্ট মিটাৰ ব্যৱস্থা বন্ধ কৰাৰ দাবী জনাইছে এইসকল কংগ্ৰেছে এয়া

ৰাইজে আগতে যি যিমান মানে কি কয় মাহেকত মানে বিদ্যুৎ মাচুল দিবলগীয়া তাতকৈ বহুত বেছি দিবলগীয়া হৈছে আৰু তাকে জানে যে অসমৰ নিচিনা ৰাজ্যত আজি কমাৰ্চিয়েল কমাৰ্চিয়েল যিটো মানে বিদ্যুৎ মাচুল ন টকা আৰু আমাৰ ওচৰতে পশ্চিমবংগত চাৰি টকা চাৰি টকা চাৰি টকা মানে ঊনপঞ্চ ঊনপঞ্চাছ পইচা আপোনাৰ তেওঁলোকে বিদ্যুৎ মাচুল সেইকাৰণে আমাৰ ইয়াত চাহ উদ্যোগৰ পৰা আদি কৰি বিভিন্ন কল কাৰখানা এফালৰ পৰা বন্ধ হৈ গৈছে আৰু চৰকাৰৰ ভুল পৰিকল্পনা ভুল নীতিৰ কাৰণে আজি ইয়াতো ভুগি ভুগিছে আৰু গ্ৰাম্য অঞ্চলতো বিশেষকৈ নগৰ অঞ্চলত বিদ্যুৎ বিদ্যুৎ অনবতে কাটি থকাৰ পিছতো ইমান ইমান মাহে মাহে আজিকালি বিদ্যুৎ মানে মাচুল মানে দিবলগীয়া হৈছে তাৰ কাৰণে গোটেই ৰাইজে ইমানখিনি প্ৰতিবাদ কৰাৰ পিছতো চৰকাৰক কোনো মনোযোগ দিয়াৰ কাৰণে সেইকাৰণে আমি অসম চৰকাৰক ভিক্ষাৰ দিছোঁ আৰু

সাধাৰণ জনসাধাৰণে যি থাক আমাক সুবিধা দিয়ক ইতিমধ্যে যি যিখিনি যিধৰণে আমাক টেক্স দিবলগীয়া হৈছে আৰু বিদ্যুৎ মাচুলৰ ক্ষেত্ৰত আমি সকলোবিলাক অসমৰ জাতি অসমৰ ৰাইজ কুঙা হৈ গৈছে সেইকাৰণে আমি সোনকালে মানে ইয়াৰ বিৰুদ্ধাচৰণ কৰিছোঁ আৰু কংগ্ৰেছ দলে ইয়াৰ বিৰুদ্ধে হয় এনেদৰে শিৱসাগৰ জিলা কংগ্ৰেছে আজি অসম শক্তি বিতৰণ কোম্পানী লিমিটেড তথা বিদ্যুৎ বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে আৰু স্মাৰ্ট মিটাৰ ব্যৱস্থা প্ৰতিবাদ শিল সাকুৰ উচ্ছেদিত পৰিয়ালৰ প্ৰতিবাদ সাব্যস্ত প্ৰতিবাদকাৰী মহিলাক প্ৰচণ্ড স্তৰ সোধালে আৰক্ষীয়ে আৰক্ষীৰে হতাহতি প্ৰতিবাদকাৰী মহিলাৰ আৰক্ষীয়ে চোচোৰাই দিলে প্ৰতিবাদকাৰীগৰাকীক আমি দেখুৱাইছো এয়া প্ৰতিবাদকাৰী আহ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু এই প্ৰতিবাদ সাব্যস্ত কৰাৰ সময়ছোৱাত এগৰাকী মহিলাক প্ৰচণ্ড চৰ সোধোৱা হ'ল এগৰাকী মহিলা আৰক্ষীয়ে চৰ সোধালে আৰু তাৰপিছত টানি আজৰি ইয়াত দেখুৱাইছোঁ আমি প্ৰতিবাদকাৰীসকলক গাড়ীত উঠাই লৈ যোৱা হ'ল দুহেজাৰ ঊনৈছৰ পৰা ৰাজ্যত বন্ধ হৈ থকা লোকৰ আধাৰ কাৰ্ড খুলি দিলে কেন্দ্ৰীয় চৰকাৰে ন লাখ পঁয়ত্ৰিছ হাজাৰ ছশ বিৰাশীজন লোকে এতিয়া আধাৰ কাৰ্ড লাভ কৰিব সাতাইছ লাখ নহয় ৰাজ্যত ন লাখ পঁয়ত্ৰিছ হাজাৰ ছশ বিৰাশীজনে পোৱা নাছিল আধাৰ কাৰ্ড ব্লক হৈ থকা আধাৰ কাৰ্ড খুলি দিলে কেন্দ্ৰীয় চৰকাৰে এইসকল লোকক আধাৰ কাৰ্ড দিয়াৰ বাবে ইউ আই ডি এ আইক নিৰ্দেশ দিছে ভাৰত চৰকাৰে পোন্ধৰ বিছ দিনৰ ভিতৰত এইসকল লোকে আধাৰ কাৰ্ড লাভ কৰিব এন আৰ চিত নাম থকা নাম থকা আধাৰ কাৰ্ডৰ ডঃ হিমন্ত বিশ্ব শৰ্মাই ফেব্ৰুৱাৰী দুই হাজাৰ ঊনৈশৰ পৰা আগষ্ট দুহেজাৰ চৌবিশ এই সময়ছোৱাৰ ভিতৰত এন আৰ চি বা আধাৰ কেন্দ্ৰসমূহত বায়মেট্ৰিক দিবৰ বাবে তেওঁলোকে সেই কেন্দ্ৰসমূহলৈ গৈছিলে ন লাখ আঠত্ৰিছ হাজাৰ আঠশ পঁয়ষষ্ঠিগৰাকী যি লোক আছে তেওঁলোকে বিভিন্ন সময়ত অসম চৰকাৰৰ ওচৰত অভিযোগ কৰি আহিছিলে যে আধাৰ কাৰ্ড বন্ধ হৈ থকাৰ বাবে তেওঁলোকে স্কলাৰশ্বিপ ৰেচন কাৰ্ড বিভিন্ন ধৰণৰ চৰকাৰী সুবিধাৰ পৰা বঞ্চিত হৈ আহিছে এই আধাৰ কাৰ্ড আৰু এন আৰ চিৰ কোনো প্ৰত্যক্ষ সম্পৰ্ক নাছিলে সম্পৰ্ক ইমানেই আছিলে যে সেই চাৰি মাহৰ সময়ছোৱাৰ ভিতৰত তেওঁলোকে বায়মেট্ৰিক দিবৰ বাবে এন আৰ চি বা আধাৰ সেৱা কেন্দ্ৰসমূহলৈ গৈছিলে আৰু তেতিয়া এন আৰ চি আৰু আধাৰ সেৱা কেন্দ্ৰ একেটাই আছিলে দুটা পৃথক পৃথক নাছিলে এই বিষয়টোৰ ওপৰত অধ্যয়ন কৰিবলৈ আমি এখন কেবিনেট চাব কমিটি গঠন কৰিছিলোঁ কেবিনেট ছাব কমিটিখনে অসমৰ প্ৰায়বোৰ সদৌ অসম ছাত্ৰ সন্থাকে ধৰি সংগঠনসমূহৰ লগত আলাপ আলোচনা কৰিছিলে আমি ভাৰত চৰকাৰক ঊনৈছ সাত দুই হাজাৰ চৌবিছত এটা ফৰ্মেল প্ৰপজেল দিওঁ যে এই ন লাখ পঁয়ত্ৰিছ হাজাৰ ছশ বিৰাশীজন ব্যক্তিত আধাৰ কাৰ্ডসমূহ মুকলি কৰি দিব লাগে আৰু যোৱাকালি সাতাইছ আঠ দুহেজাৰ চৌব্বিছ তাৰিখে ভাৰত চৰকাৰে ইউ ডি আই যি আমাৰ আধাৰ কাৰ্ডৰ যিটো অথৰিটি ইউনিক আইডেণ্টিটি যিটো অথৰিটি আছে তেওঁলোকক নিৰ্দেশ দিছে যে অসমৰ বন্ধ হৈ থকা আধাৰ কাৰ্ডসমূহ মুকলি কৰি দিব লাগে আৰু যাৰ আধাৰ কাৰ্ডৰ যোন যোগ্য ব্যক্তি যাৰ পৰা আমি বায়'মেট্রিকছ এই সময়ত লৈছিলো এই ন লাখ পয়ত্ৰিশ হাজাৰ ছশ বিৰাশী গৰাকী ব্যক্তিক আধাৰ কাৰ্ডসমূহ উভতাই দিব লাগে আৰু তেওঁলোকক আধাৰ কাৰ্ড লোৱাত যি বাধা আছিল সেই বাধা ভাৰত চৰকাৰে আনুষ্ঠানিকভাৱে প্রত্যাহাৰ কৰিছে জনগাঁথনি জনীয়ে লগতে আজি যিসকলে মোক আক্ৰমণ কৰিছে সেইসকলে নিজৰ জাতিকে আক্ৰমণ কৰিছে বুলি বিস্ফোৰক অভিযোগ কৰিছে মুখ্যমন্ত্ৰী অসমৰ ভৱিষ্যত

কাকো খেদা মাৰা পিতা সেইটো আমাৰ লক্ষ্য নহয় য'ত যোন আছে তাত শান্তিত মানুহখিনিক থাকিব দিয়ক যোৱা কালিও আমি তিনিজন বাংলাদেশী এতিয়া আমি কৰিমগঞ্জত আজি এডিশ্যনেল পুলিচ আমি ডেপ্লয় কৰি আছো মহম্মদ জুবেৰ শ্বেখ জুৱেল মই অলপ পিছত টুইটাৰ দি দিম এই তিনিগৰাকী ব্যক্তিক কালি আমি পুচবেক কৰিছো বাংলাদেশত ৰাতিপুৱা পাঁচটা বজাত অলপ পিছত টুইটাৰত মই দিয়ে বাংলাদেশত গণ্ডগোল হোৱাৰ পৰা কণ্ট্ৰেৰী টু দা আইডিয়া হিন্দু সোমাব হিন্দু সোমোৱা নাই মুছলিম ইনফ্লাক্স হৈছে আমি সুধিছো যে কিয় আহি আছ বোলে তাত খাব নাই কাপোৰৰ ইণ্ডাষ্ট্ৰি বন্ধ হৈ গৈছে আমি কাপোৰৰ ইণ্ডাষ্ট্ৰিত কাম কৰিছিলো চ' দিছ ইজ আনাডাৰ চাইলেঞ্জ চি আৰ ডিপ্লয়িং মোৰ পিপল নাও ইন কৰিমগঞ্জ ৰেলৱে ষ্টেশ্যন আদাৰ এণ্ড ত্ৰিপুৰাই ধৰি আছে মানুহৰ পৰা বিদায় লৈছো নমস্কাৰ